এক্সকিউজ মি, এই যে শাড়িপুরে তোমাকে লাগছে পুরো দেবী, তুমি হবে আমার বেবি? লেবেল মারি আছো ভাই, এইটো মজবুরত পরি কেনে পিন্ধিব লগা হয় আছে, মজবুরত পরি কেনে এইটো পিন্ধিব লগা আছে, একদম 100% সঁচা কথা। আপোনালোকে সম্পূর্ণ ভিডিওটো চাওক, চালে গম পাব মই এইটো কিয় পিন্ধিব লগা হৈ আছে এনেকৈ। আৰু গাইছ, আপোনালোকেতো নিশ্চয় কমেণ্ট কৰিবই মোৰ এইটো লুকছত কেনেকুৱা লাগে আছে। তো তাৰ আগত অলপ ঘৰৰ মানুহৰ ৰিয়েকশ্যনকেইটা চাই লওঁ, কাৰণ চিমকান্দি পমকান্দি কেইটা মানুহ আছে। তো তেওঁলোকৰ পৰা সুধো, মোক হিৰো লাগি আছে না জিৰো লাগি আছে? প্ৰথম কথা হৈছে জিৰো লাগিব, হিৰোটো নালাগিব। এয়া এজন আছে মহাপণ্ডিত, পঢ়ি আছে। আচ্ছা মোক কেনেকুৱা লাগিছে ক'ব নাই, কেনেকুৱা লাগিছে? হা ভাল লাগিছে, পুৰা মজা লাগিছে না? আপোনালোকৰ আশীৰ্বাদ মোৰ লগত আছে, তো নিশ্চয় এজন নহয় দুজন নহয় পাঁচজন ছোৱালী পটিব, হয়নে? প্ৰথম কথা হৈছে মোক কেনেকুৱা লাগিছে, একদম মানে। আৰু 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 এজন আছে এইপিনে চাব পাৰে, মোক কেনেকুৱা লাগিছে? মজা লাগি আছে, পইচাৰ লগত আশীৰ্বাদ। আপোনালোকৰ আশীৰ্বাদত মই এইটো পিন্ধিছো, আৰু এইটো পিন্ধাৰ পিছত ভাই চাব পাৰে 5 লাখ টকাৰ দেহেজ পাইছো, বহুত বেছি ভাল লাগি আছে। কোনো ছোৱালী যদি আছে তো আহি যোৱা, মোৰ তাত আছে চাওক। পুলিশে ধরিলে, পুলিশে ধরিলে এনেকে দিব পাবো। বর্তমান আমি ক'ত আহি পাইছোঁ নাজানো, আৰু অলপে অলপ মানে টেংকি খালী কৰাই আছে, এপিনে চাব পাৰে ভাই, লাইন ধৰি টেংকি খালী হৈ আছে। কেমন করে রই গো,
मजा बढ़िया हम अभी डायल होने के लिए आ रहे हैं।